আমি যোৱা পাছত আপুনি কিন্তু সিধা ভিতৰলৈ যাব, একেবাৰে লতপত নহয়। গৈ পেলাই ভিতৰৰ পৰা খিলিটো মাৰি একদম ভিতৰত সোমাই থাকিব। আৰু যদি কোনোবা মাইকী মানুহ আহে, মুখখন উলিয়াই মাত্ৰ কব মই নাই। মই জানি শুনিও যে এইগিলাখান কিয় ভুল কৰিলো। তুমিও বৰা আন্টি ভ্ৰমণী আন্টিক মাজে মাজে কিবা কিবি টিপ দি আছা, মায়ে নেদেখাকে। চুপ চুপ বেটা। হেই, ক'ত মই লাগে অ? মলমটো লৈ আহকচোন। ই হাতীমুৰিয়াই দেখিছা বাৰু, বৰাণী ব্ৰহ্মণী নিচিনা নিখুঁত দেহৰ মানুহকেইজনীক পংগু কৰি পেলালে। গুড মৰ্ণিং। অ কাইদেউ, নৱ উঠিল নে বাৰু? এক্সাৰচাইজ কৰা সময় হৈ গ'ল, একো টাইমত কৰিব লাগে এইবোৰ। নেকি তোক মই এতিয়া মাৰিবও নোৱাৰো, কাৰণ ৰিয়েকশ্যনটো অপজিট ৰিয়েকশ্যন হৈ গ'লে মোৰেই দিগদাৰ হ'ব। তই মোক এটা সঁচা কথা কচোন, তই মোক কোন জন্মৰ শাস্তি দিছ? আপুনি মোক তেনেকে কেলে ক'লে বাৰু? এই কান্দা পাতা। অ কাইদেউ, আপোনাৰ নৱ মানে মোৰে নৱ দিয়কচোন। মই যদি আপোনাৰ নৱক ধুনীয়া সুন্দৰ স্লিম ফিগাৰ কৈ দিওঁ, আপোনাৰ ভালহে লাগিব লাগে। এই ধুনীয়া হৈ থকা নাই, তোৰ নৱৱে ঘুনীয়া হৈ গৈছে, বিচনাত ঢাবলান দি পৰি আছে, কেতিয়ালৈকে পৰি থাকে তাৰ ঠিক নাই। আচ্ছা ৰচোন ৰ, তই নৱৰক বিচনাত পেলাই থৈছ থৈছ, বৰাণীক কিয় বিচনাত পেলাই থৈছ? হে বেছি দে বোলে, গাৰ বিষত উঠিবলৈকে পৰা নাই। অ কাইদেউ, প্ৰথমবাৰ কৈছে যে অলপ বিষাবয়ে, ৰেগুলাৰ কৈ থাকিলে চব ঠিক হৈ যাব। যাওক যাওক, নৱক মাতি দিয়ক, কৰিব লাগে, সময়বোৰ এনেকৈ আছে নহয়। ই ক'লেও নুবুজে ভাই। এই শুন, আজিৰ পৰা এই ব্যায়াম চিয়াম চব বান্ধ, নালাগে খীণাব তোৰ বৌয়েৰজনী। গা মালিচ কৰোঁতে কৰোঁতে হাত বিষাই গৈছে, গোটেই ৰাতি চকুৰ টিপ এটা মাৰিব পৰা নাই। উদৰ গোটেই জীৱন গ'ল কেঁচা মাছ খাওঁতে, এতিয়া ফ্ৰাই মাছ খাব নালাগে। গাব লগা লগা লোগো। বৰাণী আহাই নাই নেকি? আৰু তোৰ মানুহজনী এতিয়াও সোমাই আছে, ঐ হাতী নেকি? জলদি জলদি শিকা, ব্ৰহ্ম অফিচত যাব, মই ভাত ৰান্ধিব লাগিব, দে শিকা। অ নৱ, ব্যায়াম বন্ধ, মালিক কাইদেউ আজিৰ পৰা ব্যায়াম বন্ধ কৰি দিছে। ইমান ভাল কামটো বন্ধ কৰিছে, ইমান ভাল লাগি আছিল, ৰাতি টোপনিও ভালকে আহিছিল। হ'ব হ'ব, হে ব্যায়াম হ'ব, কিন্তু আমাৰ এওঁ নহয়, আপোনাৰ হ'ব, আৰু ব্যায়াম শিকাম মই। তই শিকাবি? কি কথা কয় হে মিছেছ ব্ৰহ্মণী, একচুৱেলি আপুনি মোৰ বিষয়ে বহুত কথা নাজানে, মই হ'লো প্ৰচাৰ বিমুখ ব্যায়ামবিদ, বুজি পাইছেনে নাই? এই থাৰ্ড ক্লাছত গৈ মই আপোনাক বহুত ওপৰত শিকাম, চিন্তা নকৰিব, মই আমদেৱ কঠালদেৱ বহুত দেৱৰ ওপৰৰ মাল। বলক হয় নেকি? অঁ দে যাওঁ নহ'লে, আই হাতে মুৰিয়া ধৰ ইটো, দে অঁ দে যাওঁ। আইও ক'ত মাৰি দিলে অ কাইদেউ, ৱাহ, এইমাত্ৰ ব্যায়াম বন্ধ বুলি ক'লে এতিয়া নিজেই শিকাব পৰা হ'ল, এই কাইদেউ কথা ধৰিব নোৱাৰি পাই চে নৱদুজনীয়ে দুখ পাব নি? ওৱান ওৱান টু টু থ্ৰী থ্ৰী ফ'ৰ ফ'ৰ ফাইভ ফাইভ ছিক্স ছিক্স ছেভেন ছেভেন জাম্প ৰেডি ওৱান টু টু থ্ৰী থ্ৰী ফাইভ ফ'ৰ ফ'ৰ নেকি অঁ ফ'ৰ ছিক্স ছিক্স ছেভেন ছেভেন আপুনি কথাটো বুজা নাই, এইটো হ'ল যুগ্মাসন, আমি যুগ্মভাৱে কৰিব লাগিব, বুজা নাই? ওৱান ওৱান টু টু থ্ৰী থ্ৰী ফ'ৰ ফ'ৰ ফাইভ ফাইভ ছিক্স ছিক্স ছেভেন ছেভেন এইট এইট নাইন নাইন টেন টেন বুজি পাইছে না? কাইদেউ এইবোৰ কি
ঢুকাইছে বাউ তাতে মোৰ চাকৰিটো গ'ল ইয়াৰে চাকৰিটো মোৰ কাইদেও খালে এতিয়া মোৰ কি হ'ব বাউ মোৰ ব্ৰইলাৰ খাচী পাঠা এইকেইটাক মই কি খুৱাম বাৰু সিহঁতে খাব নোৱাৰিলে মই সিহঁতক কেনেকৈ খাম বাৰু হে ভগৱান কিবা এটা কোৱা মোক কোনোবাই দেখা পালাক নেকি আই কালি মোক কোনোবাই টিভিত দেখা পাইছিল মোক কোনোবা এটা ভাৰি মাতিব নেকি নাই নাই চিধাই থানাক লাগি যাওঁ অচি চাৰক তেল মাৰি পেলাই কালিৰ কেছটো বুজাই কম আগৰ চৰকাৰ হ'লে কথাই নাছিল মই কিবাকে হ'লো মেনেজ কৰি ল'লো হয় উল্টা নহয়নে মুখ চুখ ঢাকি যে ঐ কৌটা মই মুখ চুখ ঢাকি লৈছোঁ আপুনি কেনেকৈ চিনিব লাগে হেৰি আপুনি মুখখনে ঢাকি আহিছে এই টপা মূৰটো ঢাকি অহা নাই নহয় আপোনাক কোনে চিনি নাপাব ও তাৰমানে মোক তবে কলিতা পুলিচ বুলি জানে আ কেউটা হা কি কালি টিভিত কিবা হট নিউজ আছিল নেকি হে হিট নিউজ হে একেবোৰ কথাই কেলেংকিৰি ঘোষ ডাঙৰ ডাঙৰ মানুহবিলাকৰ টকা হিচাপ কৰিব নোৱাৰি বেংকৰ পৰা মেচিন আনে আমাৰবিলাকৰ আকৌ আঙুলি মূৰত গণিবলৈ পইচাই নাই আকৌ হিট নিউজ নাই খাটাং কিনো অমিতাভ বচ্চনে সুধা দি সুধি আছে হে হিট নিউজ আছিলে নাই হিট নিউজ আছিলে নাই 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 হচ্ছো তার মানে কালি দিয়া নাই কোনটো চ্যানেল আছিল বা হ্যালো কলিতা স্পিকিং কোনে কৈছি হয় হয় কি 1,00,000 কচো মই দেখোন মৰি যাম হে এইগুলাখান কি ক'ব ধৰিছে আপুনি 1,00,000 হট নিউজ কথাটো কি ডাল মে কুচ কালা হে জানকাই লেনে হোগা এইটো নিশ্চয় 2 নম্বৰী হ'ব আরে সিনেমা আরম্ভ হওয়াই নাই টিকেটৰ কাৰণে হুলস্থুল কৰিলে সিনেমা কিহৰ সিনেমা ইয়াত আকৌ ব্যায়াম হে শিকাব আকৌ আরে ক'ব নোৱাৰো ব্যায়ামেই হয় নে চিনেমাই হয় মুঠতে পিছত বিশেষজ্ঞ দলে সেইটো থিৰাং কৰিব Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন Co-powered by গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে ফুল আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ টয়ল আগবঢ়াইছে সুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিবেল সো কিচমিচ মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ অটল অটো এয়ারটেল 4G আনন্দ লক ফ্রি মিউজিক মুভিস আর গেমস অর মেগি নুডলস হিরো ডুয়েট স্যাভলন অ্যান্টিসেপটিক লিকুইড হারপিক ডু ইউ ভেসপা হিমালয়ান নিম ফেস ওয়াশ গার্নিয়ার একনোমেন এভরিডে হোয়াইটনার আর নিহার জেসমিন কি হল নহব এনেকৈ শিকিব নোৱাৰিব হেই চুপ কিয় নোৱাৰিম পাৰিম তোর পেন পেনিয়া মাতটুয়ে বেশি চান্স লৈছ ও হো কাইদ ইমান আকু গুস কেলাই হৈছে এটা কাম কর টাইমিংটো চেঞ্জ কৰি লওক 3টা পৰা 5টা লৈ মই নবহত কাম তারপর আপোনালোকে শিকিব এই তারপর আন্ধাৰ হ'ব আন্ধাৰক মানুহ শিকাই নেকি আমি শিকিম বুলি কৈছো একেবাৰে শিকিম ও হো কাইদ এবো হৈছে বৰ নিয়ম বস্তু আপোনালোকে শিকিলে সকলোবোৰ কাম খেয়ালি লাগি যাব নাই নোৱাৰিব একটা ঘুষাই নাক চাক ভাঙি দিম হে মোক দেখিছে হে এনেকুৱা মোৰ একদম ৰেকৰ্ড আছে বুজিছ নাই মোৰ আগেদি দিনতে মানুহ পাৰ হৈ যাবলৈ ভয় কৰে নহ'ব এ মোৰ এক কথা মই নিশিকাওঁ পাত্তেৰি নিশিকালে হ'ব নেকি কিমান টকা লাগে 1,00,000 2,00,000 হে তোৰ চকুৰ সন্মুখত পেলাই দিম বুজিছ নাই হে পুৰুষ মহিলা যদি সমান হ'ব পাৰে আমিও শিকিব পাৰিম এইবোৰ মই একো নাজানো মুঠতে মই নিশিকাওঁ পাত্তেৰি নিশিকালে হ'ব নেকি কি বুলি ভাবিছ নোৱাৰিব কি কথা ক আৰে চিনেমা আৰম্ভ হোৱাই নাই টিকেটৰ কাৰণে হুলস্থুল কৰিলে চিনেমা কিহৰ চিনেমা ইয়াত আকৌ ব্যায়াম হে শিকাব আকৌ আৰে ক'ব নোৱাৰো ব্যায়ামেই হয় নে চিনেমাই হয় মুঠতে পিছত বিশেষজ্ঞ দলে সেইটো থিৰাং কৰিব অ' কাইদ এই নবহাতে বৰ দেৰি কৈছে যে তেৰি কা ভাই মাইকী মানুহ কষ্টিউম পিন্ধোতে সময় লাগে মেকআপ কৰোঁতে সময় লাগে তাতে 3গৰাকী মহিলা কি হাতীমুৰা ময়ো শিকিম শেষেই হ'ল নেকি আরে আরম্ভই হওয়া নাই শেষ করব হব আপনি শিখব নাকি আমার আর পানি বোতল তো এই থাকে আহিল মই বলো দি থাকে আহ আর সকলে যদি শিকে মই শিকিম দিয়ক রিয়াকশন নারে আমি দর্শক হয়ে অকল উৎসাহ যোগাম বুঝে কি নাই আহ
কচন চব মানুহবিলাকে দেখোন মোক দেখি জুমি চুমি চাৱে তাৰমানে গম পালোঁ টিভিত দিলাকে এতিয়া মোৰ তাকে ফোন আহিব তাৰপিছত ক'ব আপোনাক কালি টিভিত দেখা পাইছিলোঁ এ ভগৱান এনে জীৱন দেখাৰ আগতে মোক মাৰি নিনিলে এতিয়া আৰু ফোন আছি আনিব যা লজু যা কাৰবাৰ ফোন যা লজু যা নাই আমাৰ এওঁৰো ফোন হ'ব পাৰে কিবা বিপদ চিপদ হ'ব পাৰে ধৰো ৰ হেল্ল' হেল্ল' কোনে কৈছি তাক তোৰ নাম নাজো মা ফাগুন চট পাণ্ডু মালিকা অদাবাৰী বাছ ষ্টেণ্ড কি দুই দিন ইণ্টাৰনেট অফাৰ মই কি চিনেমা এই কি ইংলিছ কৈছে আই ইংলিছ যদি শুদ্ধকৈ মাৰিব নোৱাৰা নামাৰিবি লাইক কাৰেক্ট স্পিকিং ইংলিছ মা কচম মই ইয়াতে এনকি থাকিব নোৱাৰো আৰু কোনোবাই দেখা পালি মোৰ মান সন্মান যাব মই যাওঁতে ইমান দেৰি কৈছে মই কিন্তু বেয়া পাইছো দেই অত্যেৰিকা আহি আছে ভাই দেখিবি অলপ পিছতে ওলাই আহি আছে এই দৃশ্য সহিব নোৱাৰি ফিট হৈ গ'ল মইতো হ'ব লাগিছিল নাই নাই মই ষ্ট্ৰং আই এম এ ষ্ট্ৰং মেন অহ নৱ আপোনালোকক দেখিবলৈ বৰ ধুনীয়া লাগিছে দেই এনেকুৱাহে হ'ব লাগে আহক আহক শিকাই বৰ মজা লাগিব দেই হ'ব ইমান উত্তেজিত হ'ব নালাগে অ' কাইদেউ উত্তেজনা ৰখাব পৰা নাই ৱেলকাম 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 লেটছ ষ্টাৰ্ট অৰি বৰা অৰি কেওঁ উঠক চিনেমা ষ্টাৰ্ট হৈ গ'ল ওৱান এ টু এ থ্ৰী এ ফ'ৰ এ ফাইভ এ ছিক্স এনেকৈ কৰক এনেকৈ ঘূৰি দিয়ক ওৱান এ টু এ থ্ৰী এ ফ'ৰ ঘূৰি দিয়ক এতিয়া ভৰি এনেকৈ হে নহয় নহয় মই পৰা নাই কাৰণে মোৰ মুখৰ পৰা ই শব্দ ওলাইছে আপোনালোকে পাৰিব কৰকচোন কৰক বৰানী কিবিটাওনি বঢ়িয়াব মই আছো আপোনাৰ লগত চাওক মোৰ ভৱনী কেনেকৈ নাই নহয় হ'ব এতিয়া বেলেগ মুড তাতে যাওক সেইফালে যাওক আপুনি ৰেডি ৰেডি ওৱান টু থ্ৰী নামাৰিব কি কৰিছে আৰে দেউতাক কিন্তু ক'ব লাগিব মই এইটো কথাত মানিম দেই ব্যায়াম শিকোৱাত কিন্তু মানুহটো ষ্টাৰ্ট আছে ভাই কি ব্ৰহ্মণী আণ্টিক হাতত ধৰি ধৰি শিকাইছে কি কৈছ দেউতাৰে ব্যায়াম শিকাইছে মিউজিক ইজ মাই চ'ল কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত আ
কঁকালটো আছে নে নাই অ হেৰি হেৰি হয়নে হেৰি অমুন নাই কাৰো খবৰ এটা নাই অ মই মানুহজনী কেক খাই গোঠাই পৰি আছোঁ বোলো কাষতে বহি অকণমান মৰমৰ মাত এটা দিওঁ নাই কাৰো খবৰ নাই অমুন মুন নাই এনে কিবা এটা খাবৰ সময়ত মাকহে মাক হা মা ইটোহে সিটোহে ইটো লাগে সিটো লাগে এতিয়া মই পৰি আছোঁ নহয় মাত এটা দিবলৈও নাই অ অমুন আইঅ কি হ'ল হা কেলে চিঞৰি আছা কিবা এটা হৈছে ভালকে এনেকে পৰি আছা পৰি থাকিব লাগে অ মই কৈছোঁ যে মাৰে কৈছে যে অশান্তি পাবিয়ে এজনী নানোতে অৱস্থা এজনী আনিলেতো মোলৈ ঘূৰিয়ে নাচাবি চাগে অ দেউতাৰ ক'লৈ গ'ল আছে আছে বাহিৰতে আছে ব্যায়াম কৰি আছে ব্যায়াম অ বাপেৰে আকৌ কেলে ব্যায়াম কৰিছে কৰক তেওঁ ব্যায়াম কৰক কৰি পৰি থাকক ঘৰখনৰ অৱস্থা হ'ব আৰু চাবলগীয়া অমুন মনো মই বাৰু অকণমান খীনাইছোনে নাই কিনোৱা কিন্তু এসপ্তাহমান যদি তুমি এনেকে পৰি থাকা খীনাই যে যাবা সেইটো খাটাং কাৰণ একোটো খাব নোৱাৰিবা তই মোক খাও দিছো হা ৰহ মই খীনাইহে এৰিম ৰহ ঐ যাচোন যা দেউতাৰক মাত গেচোন যা অকণমান গৰম পানীয়ে সেক দিয়ক অমা দেউতা এতিয়া নাহিব নেকি মানে ব্ৰহ্মণী আন্টিক ব্যায়াম শিকাই থকা নাই জানো আৰে দেউতাক কিন্তু ক'ব লাগিব মই এইটো কথাত মানিম দেই ব্যায়াম শিকোৱাত কিন্তু মানুহটো উস্তাদ আছে ভাই কি ব্ৰহ্মণী আন্টিক হাতত ধৰি ধৰি শিকাইছে কি কৈছ দেউতাৰে ব্যায়াম শিকাইছে সেয়া মই মৰি গ'লো বুলি ভাবিছে নেকি হা হা বিষ ঠিকে হৈ গ'ল মানে মই ভাবিছিলো হস্পিটেল যাব লাগিব দৰৱ আনিব লাগিব মোৰ দৌৰা দৌৰি হ'ব নাই এনে দৰৱ দিলো লগালগ দৌৰে মাৰিলে এনেকৈ ব্যায়াম কৰে ই তাত লাগে কি জানে মই জানো নহয় আহক কৰক ৰেডি আপুনি ওৱান ওৱান টু টু থ্ৰী থ্ৰী ফ'ৰ ফ'ৰ আপুনি বিহু শিকাইছে নে ব্যায়াম শিকাইছে আপুনি মোক বদনাম কৰি দিব মালিকৰ আগত বেছি জানটা নেদেখুৱাবি মই আপোনাক দেখুৱাইছো কৰক ৰেডি ওৱান ওৱান টু টু থ্ৰী থ্ৰী ফ'ৰ হ'ব দে তই শিকাব নালাগে আৰু হয় কাকুতি মই যাম এতিয়া শিকাওঁ আৰু হয় বেগটো দি আবেলি আহিব অ ঠিক আছে হ'ব দে এই কাকুতি নিক মাত নেদং আৰু দে আবেলি আহিমে যেতিয়া বাই বাই অ কাইদেউ আপুনি মোক সঁচাকে বিপদত পেলাব পাই গুৰে মোক দেখা পালে কব এই কলংকটো মোৰে শিষ্য আছিল নে তেৰিকা এই সামান্য কথাত মুখখন কি এনেকুৱা কৰিছে বদমাচ তই শিকোৱা মই শিকোৱা কি আৰু ব্ৰহ্মণী ব্ৰহ্মণীৰ ষ্টেমিনা দেখিলি হা কি সাংঘাতিক মনোবল তেওঁৰ চে এবাৰ যদি বৰাণী শিকাব পাৰিলোহেঁতেন নহয় সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰ্বেদ নিউট্ৰিগ্ৰেইন কপ
पावर्ड बाय गुड नाइट फर्स्ट गार्ड पढ़ाई से ध्यान हटाने वाले मच्छरों को करे फटक से पूर आरु सहयोग करिसे प्राइम मास्टर ऑयल आग बढ़ाले सुपर वेस्टमॉल 33 केस काला सुरक्षित काले मेरे बाल वेस्टमॉल ने किया कमाल अमूल द टेस्ट ऑफ इंडिया बीमल पान मसाला विवेल सो किसमिस बेलेटेलो हॉकिंस प्रेशर कुकर अटल ऑटो एयरटेल 4G आनंद लॉक फ्री म्यूजिक मूवीज और गेम्स और मैगी नूडल्स हीरो डुएट सेवलॉन एंटीसेप्टिक लिक्विड हार्पिक डू यू वेस्पा हिमालयन नीम फेस वॉश गार्नियर एक्नोमेन एवरीडे व्हाइटनर और निहार जैस्मिन।